অমৰাৰ সৈতে মাছৰ জোল কোনে কোনে খাই ভাল পায় বাৰু? মই হ'লে বহুত ভাল পাওঁ, আৰু সেইকাৰণে মই ভাল পোৱা ৰেচিপিটো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ লৈ আহিলোঁ। আৰু মই কেনেকৈ বনালোঁ সেইটোওতো আপোনালোকক দেখুৱাব বিচাৰিছোঁ, সেইকাৰণেই লৈ আহিছোঁ এই ভিডিঅ'টো। আৰু আপোনালোকে শেষলৈ চাব বুলি আশা কৰিছোঁ। আৰু যিসকলে মোৰ চেনেলত নতুন হয়, প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই। আৰু মই ভিডিঅ'বিলাক চাই যদি ভাল পায় তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ মাজত। তেন্তে বলকচোন আমি আৰম্ভ কৰোঁ। এয়া মাছখিনি ধুনীয়াকৈ কুটি বাছি ধুই লৈছোঁ, আৰু এয়া অমৰা, এইকেইটা অমৰা মই ধুনীয়াকৈ ধুই লৈছোঁ, আৰু কেইটামান পকিছে, কেইটামান পকাও নাই, সেইকাৰণে মই এইখিনি এতিয়া কুকাৰ এটাত বইল হ'বলৈ দিম। তাৰ আগতে মই মাছখিনি মেৰিনেশ্যন কৰি লওঁ। মেৰিনেশ্যন কৰিবলৈ বেলেগ নকৰোঁ, অকল হালধি সানি দিম ইয়াতে। হালধি সানি মাছটো ভাজিলে তেলটো বেছি ওপৰলৈ ছিটিকি নাযায়, সেইকাৰণে আগতীয়াকৈ হালধিটো মই সানি লওঁ, আৰু এনেদৰে ল'লে ভালো লাগে খাবলৈ। মাছখিনি সানি লোৱা হৈ গ'ল, আৰু এতিয়া মই এইখিনি কি কি ব্যৱহাৰ কৰিম দেখুৱাই দিছোঁ। অকণমান জালুকৰ গুড়ি, আদা থেতালি লৈছোঁ, দুটা জলকীয়া আৰু অকণমান ধনিয়া পাত লৈছোঁ। মাত্ৰ এইখিনি মছলা হ'লে হৈ যাব, বাকী মই একো অন্য মছলা ব্যৱহাৰ নকৰোঁ। জালুকখিনি কিন্তু এনেদৰে খুন্দি গুড়ি কৰি ল'ব। আৰু এয়া মই এখন কেৰাহী বহাই দিছোঁ গৰম হ'বলৈ দি, তাত মিঠাতেল দিছোঁ। আৰু মিঠাতেল দিয়াৰ পাছতেই মই এই মাছখিনি ইয়াতে ভাজিম। তাৰ আগতে এটা কাম কৰিম, নিমখ সদায় দিয়াৰ দৰে তেলত মই নিমখটো দি লৈছোঁ। আৰু তেলত নিমখটো দিলে ধুনীয়াকৈ মাছখিনিৰ ভিতৰত নিমখখিনি সোমাই যায় আৰু টেষ্টটোও ধুনীয়া হয় খাবলৈ। আৰু এতিয়া এপিচ এপিচকৈ মাছখিনি এনেদৰে দি ধুনীয়াকৈ ভাজি ল'ম। আপোনালোকে বাৰু এই পদ্ধতিত মাছ ভাজেনে? মই আগতে ডাইৰেক্ট দি দিছিলোঁ, পিছত মই এটা ভিডিঅ'ৰ জৰিয়তে গম পালোঁ যে এনেদৰে নিমখ যদি মাছত দিয়া হয়, চৰি তেলত দিয়া হয়, তেতিয়াহ'লে মাছখিনিত বোলে নিমখখিনি সোমাই যায় আৰু নিমখীয়া নিমখীয়া টেষ্ট এটা বোলে আহে। সেইকাৰণে ময়ো এইটো ফ'ল' কৰিবলৈ লৈছোঁ, আৰু কথাটো নোহোৱাও নহয়, খাবলৈ সঁচাকৈ ভাল হয় এনেকৈ বনালে। আপোনালোকে এইটো কৰি চাবচোন। আৰু এয়া অমৰাকেইটা এতিয়া মই এটা সৰু কুকাৰত দি দিম। সৰু কুকাৰটোত দি ধুনীয়াকৈ মই বইল কৰিম। অকণমান পানীও দি দিম ইয়াতে, পানীখিনি দি ধুনীয়াকৈ বইল কৰি ল'ম। আৰু যদি অমৰাখিনি বেছি পকা হয় তেতিয়াহ'লে বইল কৰিব নালাগে, এনে হাতেৰে মোহাৰি মোহাৰি বনাব পাৰিব। আৰু এনেদৰে কুকাৰটো লগাই দিলোঁ। দুটা চিটি মৰাৰ পিছত মই এই কুকাৰটো নমাই থৈছোঁ জুইৰ পৰা, আৰু তাৰ পাছতে এয়া মই আপোনালোকক খুলি দেখুৱাইছোঁ। অমৰাকেইটা ধুনীয়াকৈ সিজি গৈছে, আৰু এইখিনি ইয়াৰ পৰা মই উলিয়াই ল'ম। আৰু এই গৰম পানীখিনিৰ সৈতে ধুনীয়াকৈ অমৰাকেইটা মোহাৰি ইয়াৰ যিটো বাকলি আছে, বাকলিখিনি মই আঁতি আঁতি পেলাই দিম। তেতিয়া অকণমান কেহাটো কম থাকিব, কাৰণ এইকেইটা অমৰা কেহাটো অকণমান বেছি। এয়া পিটিকি ল'লোঁ, পিটিকি লৈ এয়া বাকলিখিনি মোহাৰি মোহাৰি ইয়াৰ পৰা আঁতি আঁতি পেলাই দিম। এয়া চাওঁ, বাকলিখিনি এনেদৰে পেলাই দিলোঁ। আৰু এই গুটিকেইটা, গুটিকেইটা কিন্তু আঞ্জাতে দি দিম। গুটিকেইটা পিছত খাবলৈ বহুত ভাল লাগে, কামুৰি কামুৰিও খাব পাৰি চেপি চেপি দাঁতেৰে। আৰু এয়া মাছখিনি ভজা হৈ গ'ল, আৰু এতিয়া আমি ৰান্ধিবলৈ আৰম্ভ কৰিম। তাৰ আগতে পুনৰবাৰ দেখুৱাই দিছোঁ এই অমৰাৰ খোলটো, অমৰাখিনি পিটিকি এনেকুৱা কৰি লৈছোঁ। আৰু এতিয়া কেৰাহী এখন দিছোঁ, বেলেগ এখন কেৰাহী দিছোঁ কাৰণ সেইখন মাছ ভাজি বেছি ক'লা হৈ গ'ল তেলখিনি, সেইকাৰণে। আৰু কেৰাহীখন পাতি দি তেল গৰম হ'বলৈ দি অকণমান ইয়াতে ফোৰণ দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে সৰিয়হ দিব পাৰে, আৰু মই ফোৰণ দি দিলোঁ, আপোনালোকে ইচ্ছা কৰিলে সৰিয়হ দিব। আৰু এয়া মই ইয়াতে থেতালি লোৱা আদাখিনি আৰু জলকীয়া দুটা দি দিছোঁ, অকণমান লৰাই চৰাই দিছোঁ। তাৰ পাছতে ইয়াতে হালধি দিম, এয়া হালধি দি দিছোঁ। হালধিখিনি দি পুনৰ অকণমান লৰাই দিছোঁ। আৰু এতিয়া ইয়াতে মই দি দিম অমৰাখিনি, অমৰাখিনি ইয়াতে লাহে লাহে ধুনীয়াকৈ ঢালি দিম, আৰু তাৰ পাছত এইখিনি অকণমান পুনৰ লৰাই দিম। আপোনালোকে বাৰু এনেকৈ খাইনে অমৰাৰ আঞ্জা? মই হ'লে খাওঁ, মানে আমি খাওঁ, আৰু বহুত ভালো লাগে। আৰু ইয়াতে সোৱাদ অনুযায়ী মই নিমখ অকণমান দি দিছোঁ, আৰু এই কুকাৰত ৰৈ যোৱা গৰম পানীখিনি মানে অমৰা ৰসখিনি মই ইয়াতে দি দিছোঁ। আৰু এতিয়া উতলিবলৈ লৈছে কাৰণে ইয়াতে মাছখিনি একেলগে দি দিছোঁ।
গৰম পানী আঞ্জাত ব্যৱহাৰ কৰিলে খুব সোনকালে হৈ যায়, ঠাণ্ডা পানী দিলে সোৱাদটোও বেয়া হয় আৰু বহুত সময়ো লাগে। সেইকাৰণে মই বেছিভাগ গৰম পানীয়ে ব্যৱহাৰ কৰোঁ। এতিয়া অকণমান লৰাই চৰাই দি 5 মিনিটৰ বাবে ঢাকনি দিলোঁ আৰু 5 মিনিট পিছত ঢাকনি উঠাই চাওকচোন কি ধুনীয়া হৈছে। আৰু এতিয়া সেই যে জালুকৰ গুড়িখিনি কৰি থৈছিলোঁ, এতিয়া জালুকৰ গুড়িখিনি এনেকৈ উতলি থকা আঞ্জাতে দি দিলোঁ আৰু জালুকৰ গুড়ি দি অকণমান সময় লৰাই দিছোঁ। আৰু অকণমান জালুকৰ দি গুড়ি দি লৰাই চৰাই দিয়াৰ পাছতে ধনিয়াখিনি দি দিলোঁ, মানে ধনিয়াখিনি ধুনীয়াকৈ কুটি লৈ ইয়াতে ছটিয়াই দিলোঁ আৰু এয়া হৈ গ'ল। এনেদৰে প্লেট এখনত 2 পিচ মাছ আৰু অমৰা গুটিৰে অকণমান জোল মই সজাই দিছোঁ। কেনেকুৱা হৈছে আপোনালোকে চাই নিশ্চয় গম পাইছে, খাবলৈ সঁচাকৈ বহুত লোভনীয় হৈছে। আৰু আপোনালোকে শেষলৈ চোৱাৰ বাবে বহুত ধন্যবাদ। এনেদৰে বনাবচোন আপোনালোকেও আৰু কমেণ্ট কৰি জনাব আপোনালোকে কেনে পালে আজি মোৰ এই ৰেচিপিটো। আৰু আগন্তুক নৱবৰ্ষত আপোনালোকক বহুত বহুত শুভেচ্ছা দিলোঁ। শেষত ভিডিঅ'টোৰ শেষত কৈছোঁ, 2023ত যি হ'ল হ'ল, কিবা যদি বেয়া হৈছিলে হ'ল আৰু, এতিয়া আগন্তুক বছৰটো সকলোৰে ভাল হওক তাৰে কামনা।